মাজনিশাৰ অন্ধকাৰৰ মাজতো অব্যাহত স্বাস্থ্য বিভাগৰ সাফাই কৰ্মীৰ প্ৰতিবাদ। বিধানসভাৰ শীতকালীন অধিৱেশন শেষ হোৱাৰ লগে লগে চচলৰ প্ৰতিবাদস্থলীত বিদ্যুৎ খোৱাপানীৰ সুবিধা কৰ্তন কৰিলে চৰকাৰে। তাৰ মাজতো মুখ্যমন্ত্ৰীৰ ভুৱা প্ৰতিশ্ৰুতিৰ বিৰুদ্ধে প্ৰতিবাদত সৰব এইসকল সাফাই কৰ্মী। সাত দিন ধৰি প্ৰতিবাদ অব্যাহত ৰখাৰ ফলত চিকিৎসালয়তো ভৰ্তি কৰিবলগীয়া হৈছে একাংশ সাফাই কৰ্মী। আৰু নিশাৰ ভাগত এয়া প্ৰতিবাদ সাব্যস্ত কৰি নিশাৰ পৰিৱেশ কিছু আমাক দেখুৱাব এক প্ৰতিবেদন আমাৰ চিন্তুমণি শইকীয়াৰ আগবঢ়াইছো। এতিয়া নিশা প্ৰায় বাৰ বাজিছে আৰু এই বাৰ বজাত মই এটা বিশেষ স্থানত উপস্থিত আছোঁ, যিটো স্থান আপোনালোকে দিনৰ ভাগত প্ৰায়ে দেখি থাকে। সেই স্থানত মই আজি নিশা উপস্থিত আছোঁ। মই বৰ্তমান চচলৰ যিটো প্ৰতিবাদস্থলী, সেই প্ৰতিবাদস্থলীত উপস্থিত আছোঁ। নিশা বাৰ বজাতো একাংশ লোকে, অসমত হয়তো চাগে প্ৰথম হ'ব যে নিশা বাৰ বজাত প্ৰায় বিধানসভাৰ অধিৱেশন আৰম্ভ হোৱা দিনৰ পৰা গোটেই নিশাও তেওঁলোকে প্ৰতিবাদ কৰি আছে। এয়া চাগে অসমত প্ৰথমটো প্ৰতিবাদ হৈছে এনেধৰণে, যিধৰণে তেওঁলোকে দিনৰ পৰা নিশাৰ প্ৰতিটো সময় তেওঁলোকে কেৱল প্ৰতিবাদ কৰিছে আৰু আমৰণ অনশন কৰি তেওঁলোকে প্ৰতিবাদ কৰিছে, ভাগৱত পাঠ কৰিছে। গুৰুত্বপূৰ্ণ কথাটো এইটোৱেই যে মই নিশা দেখুৱাবলৈ অহাৰ মূল কাৰণটো হৈছে এনেকুৱা ধৰণৰ, এই যি প্ৰতিবাদস্থলী আছিলে এই প্ৰতিবাদস্থলীত নিশা কাৰেণ্টৰ ব্যৱস্থা থাকিব লাগিছিল। নিশা যিসকল প্ৰতিবাদকাৰীয়ে প্ৰতিবাদ কৰি আছে, কোনো তেওঁলোকে হুলস্থুল নকৰাকৈ তেওঁলোকে আমৰণ অনশন কৰি যিধৰণৰ তেওঁলোকৰ অধিকাৰ, সেই অধিকাৰৰ স্বাৰ্থত যিধৰণে প্ৰতিবাদ কৰিছে, সেই সময়ছোৱাত এইসকল প্ৰতিবাদকাৰীৰ কাৰণে কিন্তু সুবিধা যিসমূহ থাকিব লাগিছিল চৰকাৰে সকলোবোৰ কৰ্তন কৰিছে। ইয়াত কাৰেণ্টৰ ব্যৱস্থা কাটি দিয়া হৈছে, ইয়াত খোৱাপানীৰ যোগান নাই, ইয়াত বিশেষকৈ ছিকিউৰিটি অৰ্থাৎ নিৰাপত্তাৰ কাৰণে যিসকল প্ৰতিবাদকাৰী আছে তেওঁলোকৰ নিৰাপত্তাৰ কাৰণে ইয়াত কোনো ধৰণৰ নিৰাপত্তাৰক্ষী নাই, যিটো কথা কিন্তু অতি পৰিতাপৰ। এইটো থাকিব লাগিছিল কিন্তু নাই। মই কথা পাতিম তেওঁলোকৰ লগত। আপুনি অসুস্থও হৈছিলে ভাগৱত পাঠ কৰি আপুনি জি এম চি এইচতো ভৰ্তি হ'বলগীয়া হৈছিল, তাৰপিছত আহি আকৌ আপুনি প্ৰতিবাদ কৰিবলগীয়া হৈছে, তাৰপিছতো কিন্তু ইয়াত যিসমূহ সুবিধা থাকিব লাগিছিল সেইসমূহ নাই। সঁচাকৈ অতি দুখৰ বিষয়। আচলতে গণতান্ত্ৰিক ৰাষ্ট্ৰত যিখিনি কৰণীয় কৰ্ম থাকে সেই আটাইখিনি আমি পালন কৰি শ্ৰদ্ধা ভক্তি সহকাৰে আমি চৰকাৰখনৰ কিবা এটা সঁহাৰিৰ বাবে অপেক্ষাত ৰৈ আছিলোঁ। আজি পাঁচদিন, ছয়দিন, সাতদিন হ'ল মই পাঁচদিন নন ষ্টপ এনেকৈ ভাগৱত পঢ়ি পঢ়ি আমৰণ অনশন কাৰ্যসূচী লৈ মই ভাগৰি পৰিছিলোঁ, মই ঢলি পৰিছিলোঁ আৰু মোক প্ৰশাসনে জি এম চি এইচত ভৰ্তি কৰিছিল। আজি মই দুটা বজাত মোক উলিয়াই দিছে। তাৰ পৰা পোনে পোনে মই মোৰ সতীৰ্থ চাফাইকৰ্মী বন্ধুসকলৰ মনৰ উৎসাহ উদ্দীপনাৰ প্ৰতি সঁহাৰি জনাবলৈ মই পুনৰ আহিছোঁ আৰু আশা ৰাখিছোঁ মাননীয় মুখ্যমন্ত্ৰী মহোদয়, আপুনি পুনৰবাৰ আমাৰ ফালে অলপ সুদৃষ্টি দিয়ক। যি সময়ত দুৰ্যোগ, যিটো দুৰ্যোগত আমি নিজকে আহুতি দিবলৈ গৈ সমাজখন ৰক্ষা কৰাৰ প্ৰয়াসেৰে আমি সেৱা কৰিছিলোঁ, আমাক এনেকৈ এঘৰীয়া নকৰিব, আমাক এনেকৈ ডাষ্টবিনৰ দৰে পেলাই নিদিব। যদি সঁচাকৈ তেনেকুৱা আপোনাৰ মানসিকতা আছে, আমি এই কোভিড চাফাই কৰ্মীসকল চচলত বহি আছোঁ, আপোনাৰ সৈন্য সামন্ত লগাই আপুনি আমাক গুলিয়াই মাৰক, আমি তাতো প্ৰস্তুত। অন্যথা আমাৰ একো ৰাস্তাই নাই, কাৰণ কিয় আমাৰ ঘৰত যোৱা আমাৰ কোনো ব্যৱস্থাই নাই। আমাৰ ঘৰত এখন মোৰ শিশুটোক এখন এপেকেট অৰেঞ্জ বিস্কুট 5 টকা 10 টকা দামৰ অৰেঞ্জ বিস্কুট দিবলৈ মোৰ আজিৰ তাৰিখত মোৰ সম